বহুত মানুহৰে অভ্যাস আছে যে তেওঁলোকে আহাৰ খোৱাৰ পাছত পানী খায় যেতিয়া আহাৰ খোৱাৰ পাছত পানী খোৱা হয় তেতিয়া বহুতেই পানী খাব নালাগে বুলি কয় কিন্তু পানী কিয় খাব নালাগে বুলি সোধাত তাৰ কাৰণটো ক'ব নোৱাৰে কিন্তু আজিৰ ভিডিঅ'টোত মই আপোনালোকক তিনিটা কাৰণ ক'ম যে আহাৰ খোৱাৰ পাছত পানী কিয় খাব নালাগে তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায় নম্বৰ ওৱান আহাৰ খোৱাৰ পাছত পানী খালে খাদ্য হজম হ'বলৈ দেৰি লগায় খাদ্য হজম হ'বৰ বাবে যি ৰসৰ প্ৰয়োজন হয় খাদ্য খোৱাৰ পাছত পানী খালে সেই ৰস পাতল হৈ যায় যাৰ বাবে খাদ্য হজম হ'বলৈ বহু দেৰি লাগে খাদ্য হজম কৰিব পৰা ৰস পাতল হৈ যোৱাৰ বাবে পাচন প্ৰক্ৰিয়া বা ডাইজেষ্টিভ ছিষ্টেম ভালদৰে কাম কৰিব নোৱাৰে নম্বৰ টু গেছ এচিডিটিৰ প্ৰব্লেম খাদ্য ভালদৰে হজম নোহোৱাৰ বাবে আপোনাৰ গেছ এচিডিটি বুকু জ্বলা পোৰা কৰা টেঙা উগা ৰহা সাধাৰণ কথা হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰব্লেম নহ'বৰ বাবে আপোনাক আহাৰ খোৱাৰ পাছত পানী খোৱাৰ অভ্যাস এৰিব লাগিব নাম্বাৰ থ্ৰী পুষ্টিকৰ তত্ব বা নিউট্ৰিয়েন্টছ কম হৈ যোৱা আপুনি আহাৰ খায় তাৰ পৰাতো পেট ভৰি যায় কিন্তু যেতিয়া খাদ্য হজম নহ'ব তাৰ পুষ্টিকৰ তত্ত্বও আপোনাৰ শৰীৰে নাপাব এনেকুৱা সময়ত যিসকলে খাদ্য খোৱাৰ পাছত বেছিকৈ পানী খাই তেওঁলোকৰ শৰীৰত নিউট্ৰিয়েঞ্চ কম হৈ যায় এতিয়া জানো আহক খাদ্য খোৱাৰ পাছত পানী খোৱাৰ বিষয়ে আয়ুৰ্বেদে কি কয় আয়ুৰ্বেদতো খাদ্য খোৱাৰ লগে লগে পানী খাবলৈ মনা কৰিছে আয়ুৰ্বেদত খাদ্য খোৱাৰ লগে লগে পানী খোৱাটো পয়জনৰ লগত তুলনা কৰিছে এই সকলোবোৰৰ কনক্লুজন এইটোৱেই হ'ল যে আপুনি খাদ্য খোৱাৰ পাছত পানী খায় তেন্তে ইয়াৰ পৰা আপোনাৰ ডাইজেষ্টিভ ছিষ্টেম উইক হৈ যায় আৰু যিবোৰ খায় সেইবোৰ ভালদৰে হজম নহয় আৰু যেতিয়া ভালকৈ হজম নহয় তেতিয়া আপোনাৰ শৰীৰত পুষ্টিকৰ তত্ত্ব কম হৈ যায় যাৰ বাবে আপোনাৰ শৰীৰত ইমিউন ছিষ্টেম উইক হৈ যায় আৰু যেতিয়া ইমিউন ছিষ্টেম উইক হৈ যায় তেতিয়া বিভিন্ন ধৰণৰ বেমাৰে আগুৰি ধৰে যদি আপোনাৰো অভ্যাস আছে খাদ্য খোৱাৰ পাছত পানী খোৱাৰ তেন্তে আজিয়ে এই অভ্যাসটো সলনি কৰি দিয়ক আৰু খাদ্য খোৱাৰ আধা ঘণ্টাৰ আগত আৰু খাদ্য খোৱাৰ আধা ঘণ্টাৰ পাছতহে পানী খাব কিন্তু খাদ্য খোৱাৰ মাজত অলপকৈ পানী খাব পাৰে যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু আমাৰ ভিডিঅ' যদি প্ৰথমবাৰৰ বাবে চাইছে তেন্তে এনেকুৱা ধৰণৰ বহুতো ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ